এই ভিডিওত মই আপোনালোক মানে গুড মর্নিং টু অল মাই লাভিং ভিউয়ার্স সাবস্ক্রাইবার্স লাভ ইউ অল সো মাচ হো ইউ অল আর ফাইন বাই গড ব্লেস হ্যাভ এ নাইস ডে আজি লাঞ্চত মাছৰ ৰেচিপি এখন বনাবলৈ ওলাইছোঁ আপোনালোক সকলোৱে নিজৰ নিজৰ চইচ মতে বনাই মই কিদৰে বনাবলৈ ওলাইছোঁ সেয়ে মই আপোনালোক সকলোকে শ্বেয়াৰ কৰিবলৈ বিচাৰিছোঁ এয়া ভকুৱা মাছ তিনিডোখৰ মই ভালদৰে ধুই নিমখ হালধি সানি ল'লোঁ আৰু ইনগ্ৰেডিয়েণ্ট হৈছে এয়া হৈছে এটা মিডিয়াম চাইজৰ পিঁয়াজ কাটি লৈছোঁ আৰু এয়া হৈছে নহৰু আদা কেইটামান কাজু বাদাম আৰু এটা মিডিয়াম চাইজৰ পিঁয়াজ লৈছোঁ এয়া পেষ্ট বনাবৰ কাৰণে আৰু এয়া সৰু সৰু বিলাহী দুটা কাটি লৈছোঁ এয়া হৈছে লং ডালচেনি ইলাচিৰ পেষ্ট আধা চামুচ লৈছোঁ সৰু চামুচেৰে আৰু এয়া চেনি আধা চামুচ লৈছোঁ আৰু এয়া তেলত ফুটাবৰ কাৰণে দুখিলা তেজপাত দুটা শুকান জলকীয়া দুডোখৰ ডালচেনি কেইটামান গোলমৰিচ ইলাচি দুটা লং দুটা লৈছোঁ আৰু গোটা জিৰা লৈছোঁ তেলত ফুটাবৰ কাৰণে আৰু এয়া খিচমিচ কেইটামান লৈছোঁ আৰু এয়া কেঁচা জলকীয়া লৈছোঁ কেইটামান আৰু এয়া হৈছে জিৰা পাউডাৰ অলপ আৰু এয়া হৈছে ধনিয়া পাউডাৰ আৰু এয়া হৈছে শুকান জলকীয়া গুড়ি আৰু এয়া হৈছে দৈ অলপ লৈছোঁ ভালদৰে ফেটি লৈছোঁ আধা কাপ দৈ আৰু এয়া হৈছে ঘি নিমখ হালধি এইখিনিয়ে ইনগ্ৰেডিয়েণ্ট যিহেতু মই তিনিডোখৰ মাছেৰে বনাম ৰেচিপিখন সেইকাৰণে মই অলপ অলপ লৈছোঁ মছলা এয়া গৰম কৰি ৰখা কেৰাহীত মই মিঠাতেল অলপ দি লৈছোঁ এতিয়া মই এই গোটেইখিনি একেলগে ফ্ৰাই কৰি পেষ্ট বনাম এয়া দি দিওঁ এতিয়া গোটেইখিনি একেলগে অকণমান সময় ফ্ৰাই কৰি লওঁ এয়া মিডিয়াম ফ্লেমত ফ্ৰাই কৰি আছোঁ এয়া ৰং গুড়া অলপ দিছোঁ এয়া নিমখ অলপ দিছোঁ এয়া বিলাহী পিঁয়াজ আদা নহৰু কাজু বাদাম ফ্ৰাই কৰা হৈ গ'ল এতিয়া মই এইখিনি উঠাই ৰাখোঁ এতিয়া মই ইয়াতে ৰাখোঁ যিহেতু মই ইয়াতে পেষ্ট বনাম এইখিনি তেলত ভাজিবৰ কাৰণে ৰাখি থৈ দিছোঁ অলপ এয়া মই কেৰাহীৰ পৰা তুলি আনিলোঁ অলপ ঠাণ্ডা হ'বলৈ দিছোঁ ঠাণ্ডা হোৱাৰ পাছত মই ইয়াতে পেষ্ট বনাম এতিয়া মই এই মাছকেইডোখৰ ভালদৰে ভাজি লওঁ এয়া তেল গৰম হৈছে ভালদৰে ভাজি লওঁ মাছকেইডোখৰ এয়া মাছকেইডোখৰ মিঠিয়াই দিলোঁ অলপ ভজা কৰি দিছোঁ ভালদৰে এফালে ভালদৰে ভাজিলোঁ এয়া মাছকেইডোখৰ ভালদৰে ফ্ৰাই কৰি ল'লোঁ আৰু এয়া পেষ্ট বনাই ল'লোঁ এতিয়া এয়া মাছ ভজা তেলতে এয়া জিৰা অলপ ফুটাইছোঁ জিৰা অলপ দিলোঁ লং ডালচেনি ইলাচি আৰু গোলমৰিচকেইটা দি দিলোঁ এয়া তেজপাত দিলোঁ আৰু এয়া শুকান জলকীয়া দিলোঁ এতিয়া এই পিঁয়াজ দিলোঁ
মিডিয়াম ফ্লেমত ফ্রাই করে আছো। এতিয়া মই এয়া নিমখ দিলো, এয়া নিমখ, এয়া হালধি দিলো, এয়া জিরা পাউডাৰ, এয়া জিরা, এয়া এয়া শুকান জলকীয়া দিলো। এয়া পেষ্টখিনি দি দিলো। এতিয়া পেষ্টখিনি মই 1 মিনিট লৰাও, যিহেতু মই আগতে ভালদৰে ফ্ৰাই কৰি লৈছো। এতিয়া দৈ দি দিলো। দুই মিনিট মই ভালদৰে লৰাও। এতিয়া মই এই খিচমিচো দি দিছো। এই খিচমিচ হয় আৰু এয়া চেনি, এই চেনিখিনিও দি দিওঁ। ইয়াতে পানী অলপ দি দিছোঁ। এই পানীখিনি মই ইয়াতে দি দিওঁ, পানী এড কৰি দিছোঁ। এতিয়া মই উতলিবলৈ দিওঁ, তাৰপাছত মই মাছৰ পিচ কেইডোখৰ দি দিম। এয়া অলপ উতলিবলৈ লৈছে, এতিয়া মই এই মাছৰ পিচ কেইডোখৰ দি দিওঁ। এই মাছৰ পিচ কেইডোখৰ দিওঁ আৰু এইডোখৰ দি দিওঁ। এতিয়া অলপ সময় কভাৰ ঢাকি দিওঁ। এতিয়া মই কভাৰ উঠাই চাওঁ আকৌ। এইয়া হৈয়ে গৈছে। এইয়া এইয়া হৈ গৈছে। এতিয়া এই কেঁচা জলকীয়া দি দিওঁ আৰু লং, ডালচেনি, ইলাচীৰ পেষ্টখিনিও দি দিলোঁ। এয়া ঘি অলপ দি দিওঁ। এতিয়া চিমত 2 মিনিটমান ৰাখি থৈ দিওঁ, তাৰপিছত ফ্লেম অফ কৰি দিওঁ। এয়া অলৰেডি কুক কৰা হৈ গ'ল ৰেচিপিখন। চিমত 2 মিনিট ৰখাৰ পাছত কেৰাহীৰ পৰা তুলি বাউলত ৰাখিলোঁ। এই ৰেচিপিখন ভাতৰ লগত খাবলৈ খুব সোৱাদ লাগে। আপোনালোক সকলোৱে নিজৰ নিজৰ চইচ মতে বনাই, ময়ো কিদৰে বনালোঁ সেয়ে আপোনালোক সকলোকে শ্বেয়াৰ কৰিলোঁ। এই ভিডিঅ'টি চাই আপোনালোকে কেনে পালে প্লিজ কমেণ্ট কৰি জনাব দেই। লগতে ভিডিঅ'টি ভাল পালে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবো কৰিব দেই। থেংকছ ফৰ ৱাচিং। Love you all so much. Please take care of yourself and family too. এই ৰেচিপিখন মই এইদৰে ৰাখিছোঁ। এয়া